আহাৰমহীয়া বানত পৰিছে ৰাজ্য উজনি নামনি সৰ্বত্ৰে এতিয়া হাহাকাৰ পৰিস্থিতি বিভিন্ন ঠাইত মথাউৰি বান্ধ ছিঙাৰ লগতে উটুৱাই নিছে দলং প্ৰলয়ংকাৰী বানত অসমৰ আঠাইছখন জিলাৰ দুহেজাৰ দুশ আঠখন গাঁও আক্ৰান্ত হৈছে কেইবাদিনো ধৰি হৈ থকা মুখলধাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বৃদ্ধি পাইছে টিপকাই নৈৰ জলস্তৰ জলমগ্ন হৈ পৰিছে বিলাসীপাৰ বহু অঞ্চল আটা আনিষ্ঠিত বগৰীবাৰী আদৰ্শ চিকিৎসালয়খন বাছনি পানীৰ কবলত পৰা বাবে সমস্যাৰ সৃষ্টি হৈছে ৰোগী তথা আত্মীয়সকলৰ বদৰপুৰৰ উত্তৰ কান্দি গ্ৰাম মালোৱা পাটিৰাকান্দি আদিকে ধৰি বহু গাঁও পানীৰ তলত হাইলাকান্দিটো এতিয়া অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি কাটাখাল নৈৰ মথাউৰি ছিগি বানৰ কবলত জিলাখনৰ প্ৰায় বিছখনকৈ গাঁও হাইলাকান্দি শিলছৰ সংযোগী গড়কাপ্তানি পথ পানীত বুৰ যোৱা বাবে বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ ব্যৱস্থা চিপাতজৰাটো বাহনি পানীয়ে উটুৱাই নিয়ে দলং শিৱসাগৰৰ দিখমমুখ বোকাঘাট নুমলীগড় সকলোতে এতিয়া প্ৰকৃতিৰ ৰুদ্ৰ ৰূপত চিন্তিত হৈ পৰিছে সাধাৰণ জনতা আমি এই মুহূৰ্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকে মন কৰিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত এতিয়া হাহাকাৰ অৱস্থা বৰ্ণাত্যৰ আৰু হাহাকাৰ কৰিবলগীয়া হৈছে অন্য বস্ত্ৰ বাসস্থানৰ বাবে কাৰণ বহু ঠাইত এতিয়া যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে মূল ঠাইৰ সৈতে গতিকে এনে প্রেক্ষাপটত যেখম নিত্য নৈমিত্তিক ব্যবহার্য সামগ্রী সেই সা সামগ্রী সমূহ বাবেই যথেষ্ট অসুবিধার সম্মুখীন হয়েছে প্রতিগ লোক আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত চিপাজৰৰ পৰিৱেশ দেখুৱাইছোঁ পলাকবাৰীৰ পৰিৱেশ দেখুৱাইছোঁ যোৰহাটৰ জাজিমুখৰ পৰিৱেশটো আমি দেখুৱাইছোঁ সমান্তৰালভাৱে আমি উল্লেখ কৰিব বিচাৰিছোঁ ৰাজ্যৰ প্ৰতিটো প্ৰান্তত ডিব্ৰুগড়ত এক প্ৰকাৰ ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে বিলাসীপাৰাৰ টিপকাই নৈটো বাহনি পানীয়ে এক প্ৰকাৰ আতংকৰ কাৰক হৈ পৰিছে গোলাঘাটৰ খুমটাইৰ খবৰো আমি ইতিমধ্যে যিহেতু দৰ্শকসকলক জনাইছোঁ ডেৰগাঁৱত এজন যুৱকে কৰুণভাৱে আক্ৰমণ কৰোণভাৱে মৃত্যুক আঁকোৱালি লৈছে ঠিক তেনেধৰণে তিনিচুকীয়াত এক প্রকার অভাবনীয় পরিবেশ সৃষ্টি হয়েছে যে ভয়ঙ্কর বান পরিস্থিতি সেই বানে এক প্রকার আতঙ্ক কারক হয়ে পড়া পরিলক্ষিত হয়েছে কাজিরঙ্গার কথা আমি ইতিমধ্যে উল্লেখ করেছো কাজির বন্য জীব জন্তুয়ে বর্তমান সময়স এক প্রকার আতঙ্কর এক প্রকার জনাঞ্চলমুখী হওয়া পরিলক্ষিত হয়েছে জুড়িয়ার পরিবেশ কিছু সময় পূর্বে দেখ বিভিন্ন প্রান্ত অনুরূপ পরিবেশ হা চিপাঝৰৰ পৰিৱেশটো আমি এই মুহূৰ্তত দেখুৱাবলৈ যত্ন কৰিম সতীৰ্থ মনো জালি আছে আমাৰ সৈতে মনোজালি মই আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ স্বাভাৱিকতে বান পৰিস্থিতি এতিয়া অধিক জটিল হৈ উঠিছে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে তাণ্ডৱৰ সূচনা কৰিছে দেখুৱাইছোঁ এয়া ব্ৰহ্মপুত্ৰৰ খুঁটিৰ ওপৰত থকা দলং কেনেধৰণে ভাঙি চিঙি চূৰ্ণ বিচূৰ্ণ হৈছে মই পোনপটীয়াভাৱে চিপাঝাৰৰ যি দৃশ্য বৰ্তমান বানৰ বিভীষিকাময় পৰিস্থিতি সেয়া মই দেখুৱাই আছোঁ চাওক আচলতে কেনেধৰণে এতিয়া এই বাঢ়নি পানীয়ে এই বা দলংখন কেনেধৰণে ভাঙি চিঙি চুৰমাৰ কৰিছে ইতিমধ্যে স্থানীয় ৰাইজে আচলতে ইয়াৰ পৰা ওখ স্থানলৈ ঢাপলি মেলিছে মানুহ ক'তো ওলাব নোৱাৰা এক অৱস্থাৰ সৃষ্টি হৈছে মই দলংখন দেখুৱাবলৈ বিচাৰিম আৰু এয়া চিপাঝাৰ বিধানসভা সমষ্টিৰ যি ব্ৰহ্মপুত্ৰৰ খুঁটি ব্ৰহ্মপুত্ৰৰ খুঁটিৰ ওপৰত থকা এই দলংখনৰ বৰ্তমানৰ দৃশ্য কেনে এক অৱৰ্ণনীয় পৰিৱেশ আৰু মানুহে এতিয়া ইয়াৰ পৰা ওখ স্থানলৈ ঢাপলি মেলিছে আমি কথা পাতিম এইফালে আহিব আপোনালোকৰ এয়া এগৰাকী লোক যিয়ে আচলতে হাতত দুটা মোনা লৈ এতিয়া ওখ স্থানলৈ আহিছে এইফালে আহিব আপোনালোকৰ পৰা জানিবলৈ যত্ন কৰিছোঁ কি হৈছে এতিয়া অৱস্থাটো আপোনালোকৰ কেনেকুৱা বহুত বেয়া আগুৱাই আহক বহুত বেয়া মানুহ মানুহ থাকিব জাগা নাই থাকিব ঠাই নাই খোৱা লোৱা নাই ক'ত পাম আমি ইমান পানীৰ ভিতৰত মানুহ ওখ হয় মই দেখুৱাইছোঁ অ চিপাজাৰ বিধানসভা সমষ্টিৰ বৰ্তমানৰ সামগ্ৰিক দৃশ্য কেনে এক অৱৰ্ণনীয় পৰিৱেশ মানুহে আচলতে এনেধৰণে ওখ স্থানলৈ ঢাপলি মেলিছে মই জুম কৰি দেখুৱাবলৈ অনুৰোধ জনাম সহযোগীক চাওক চাৰিওফালে কেৱল পানী আৰু পানী ঘৰ সকলোবিলাক ঘৰ দুৱাৰ এনেধৰণে বাঢ়নি পানীয়ে বুঢ়াই পেলাইছে আৰু এই দলংখন দেখুৱাইছোঁ চাওক এক্সক্লুচিভ দৃশ্য মই প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখুৱাইছোঁ মই বহল কৰি দেখুৱাবলৈ অনুৰোধ জনাম সহযোগীক যে কেনেধৰণে এক অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে মানুহ ওলাব নোৱাৰা হৈছে মই নাও চালকগৰাকীৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছোঁ এতিয়া দেখিবলৈ গৈছে মানুহ ওলাব নোৱাৰা এক অৱস্থা এতিয়া বৰ্তমান পানী এতিয়া এইফালে বেছিয়ে হৈছে মানুহবিলাক এতিয়া আপডাউন কৰা শাস্তিয়ে বৰ্তমান খাৱা লোৱাৰ গৰু ছাগাল জাল জালা ধৰ দলংখন কেতিয়া ভাঙি গ'ল দলংখন আজি ৰাতি ভাঙিছে হয় পানীৰ সুদ যথেষ্ট বৃদ্ধি পাইছে পুৰা বহুত পানী বৰা জৰু কিছু লোক আছে আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিছো এতিয়া এনেধৰণে তালি টোপোলালৈ তেওঁলোকে ওখ স্থানলৈ আহিছে এতিয়া এইফালে আহিব এতিয়া সম্পূৰ্ণ আপোনালোকৰ পানী এতিয়া একদম ধৰা ধাৰা পানীয়ে পানীয়ে বেলেগ কল পানী আছে এতিয়া আপোনালোকে এটা আছে আৰু কিছুমানে চাং বান্ধি আছে কিছুমানে ধৰক এই মাথাত পাৰ হৈছে কিছুমান সেই ঘৰতে চাং বান্ধি আছে আৰু গৰু চৰু চব মাথাইত পাৰ কৰিছে আৰু কি উপায়টো নাই আৰু খাদ্য বস্তু কিবা আপোনালোকে খাদ্য বস্তু একো নাই ৰিলিফ চেলিফি যোগান ধৰা নাই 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 দিয়া এতিয়ালৈ যোগাযোগে কেতিয়াবা জনপ্ৰতিনিধি ইয়াতে আহিছেনে নাই বাৰু ইয়াতে কোনো অহা নাই এতিয়ালৈ এই আজি আপোনালোকে আহিছে কোনো অহা নাই কোনো প্ৰতিনিধি খবৰ লোৱা নাই এতিয়া আমাৰ হেমেলা ছাৰে খবৰ লোৱা নাই বাৰনি পানীৰ কবলত পৰা এইসকল লোক যিয়ে এতিয়া ওখ স্থানলৈ এনেধৰণে আহিছে মই দেখুৱাইছো এক্সক্লুচিভ দৃশ্য এনেধৰণে দলং ভাঙি গৈছে মই পোনপটীয়াব দেখুৱাইছো সহযোগী ভিডিঅ' জাৰ্ণালিষ্টক আমাৰ ইয়াতে পানী টেংকেজী দিছে পানী খাব নাই আমি পানী যোগান বিৰাট নাই পানী বিৰাট অসুবিধা হৈছে আমাৰ আৰু অন্যান্য অসুবিধা কেনেকুৱা অসুবিধা বেছি বেছি পানী পানীৰ কাৰণ হৈছে কিয় বন্ধ হৈছে এইখন ঘটনা এতিয়া মই দেখুৱাইছোঁ বৰ্তমান চিপাজাৰ বিধানসভা সমষ্টিৰ বৰ্তমানৰ সামগ্ৰিক দৃশ্যাৱলী যে কেনেধৰণে জলপ্ৰলয়ৰ সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে যিমানেই দূৰলৈকে চাই সিমানেই কেৱল পানী আৰু পানী এগৰাকী লোক আছে কথা পাতিম আপোনাৰ সৈতে এইফালে আহিব এতিয়া মানুহবিলাকে সম্পূৰ্ণ বানৰ ক'বলৈ হয় সম্পূৰ্ণ বানৰ ক'বলৈ আছে বহুত অসুবিধা হৈছে পশুপক্ষীবিলাকৰ অসুবিধা হৈছে এইবিলাক চব ওখ ঠাইলৈ লৈ গৈছে বৰ্তমান আৰু এতিয়া মানুহবিলাক আহিয়ে আছে মানে অহা যোৱাৰ অসুবিধা দলংখন মনোজালী এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ আপোনাক যিহেতু চিপাঝাৰৰ পৰিৱেশটো আমি বিভিন্ন সময়ত দেখুৱাই আহিছোঁ আচলতে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চিপাঝাৰতো উজনি নামনিৰ সৈতে সৰ্বত্ৰ হাহাকাৰ পৰিস্থিতি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আমি পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ